Hello everyone, welcome to KRISHNACHURA YouTube channel. বহুত দিনৰ পৰা ভিডিঅ' দিয়া নাই সেইকাৰণে ভাবিলো আজি লং ভিডিঅ' এটাকে দিও ক্ৰাফটিংৰে ভিডিঅ' বনাবলৈ লৈছো মানে কলেজৰ কাম এটা দিছিলে ক্ৰাফটিং কৰিবলৈ সেই ক্ৰাফটিংটো মই ঘৰলৈকে লৈ আহিলো মানে ৰুমলৈ লৈ আহিলো আৰু ৰুমতে এতিয়া ভাবিছো কৰো বুলি যাৰ কাৰণে মই আনিছো এইখিনি টুথপিক বেম্বু টুথপিক ইয়াত 16টা আছে এইখিনি এই 16টাৰ পৰা এতিয়া এটা ঘৰ বনাম ক্ৰাফটিংৰ ঘৰ বলক ভিডিঅ'টো আগবঢ়াই নিও আৰু কেনেকৈ বনাইছো আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম এটা টেমাৰ পৰা এইখিনি টুথপিকে ওলাইছে এইখিনিতে ধুনীয়াকৈ এৰেঞ্জ কৰি ল'ম এৰেঞ্জ কৰি লোৱাৰ পিছত অকণমান সাইজটো হিচাপত ৰাখি লৈ পিনি গ্লু কৰি দিম এয়া লৈছো আইচক্ৰীম ষ্টিক আৰু ষ্টিকখিনিৰ এনেদৰে ইয়াত গ্লু লগাই পিনি পেষ্ট কৰি দিম এই চাৰিখন ৰেডি হৈ গ'ল এতিয়া এইখনৰ লগত সিখন জইন কৰিম প্ৰথমতে এইখন হ'ল দৰ্জা তাৰপিছত এইখন তাৰ মাজত সিখন ঘূৰি ৰাখিব ইয়াত তাৰ ব্যৱস্থাটো কৰি দিছোঁ লগাই দিছোঁ
এইখন গোটেইকেইটা চাইডতে এডাল লগাই দিম। এতিয়া এই চাংঘৰটোৰ ওপৰত এই সৰু টিকলা ঘৰটো প্লেচ কৰি দিম। এতিয়া এই কাৰ্পেটটো দিবলৈ জেওৰা নিচিনাকৈ কিবা বনাম বাবে এইখিনি ওপৰৰ চালিখন নিবলৈ বাবে বনাইছোঁ আৰু এইখিনি আঠা লগাই দিয়াৰ লগে লগে ঘৰটো ৰেডি হৈ যাব। কলেজৰ কাম যিহেতু অলপ খৰখেদাকৈ কৰিবলগীয়া হ'ল, সেইকাৰণে A to Z ডিটেইলছ দেখুৱাব নোৱাৰিলোঁ, তাৰ বাবে চৰি। আৰু এইটো ঘৰটো হ'ল, এইখিনি বাকীখিনি মেমহঁতে মিলি পিনি কালাৰ কৰি দিলে। আজিলৈ আহিছোঁ, বাই বাই।